নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম। তো বন্ধুসকল, অসম পুলিচৰ বাবে আহিছে এটা নতুন আপডেট, নিউ আপডেট আহিছে। যদিহে অসম পুলিচৰ SI অৰ্থাৎ চাব ইনস্পেক্টৰ যদি আপোনালোকে এপ্লাই কৰিছে, তেতিয়াহ'লে আপোনালোকৰ বাবে খুবেই এটা ভাল খবৰ আহিছে। ভাল খবৰটো এইটোৱে যে ৰিটেন টেষ্টৰ বাবে এডমিট কাৰ্ড আহি গৈছে। তো ফাইনেলি আপোনালোকে ৰিটেন টেষ্টৰ বাবে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো অসম পুলিচৰ যিটো অফিচিয়েল ৱেবছাইটত মই তাত আছোঁ, চাব পাৰে আছে, আৰু ইয়াত চাব পাৰে আপোনালোকৰ অফিচিয়েল নটিচখন দেখাম। বন্ধুসকল, এইখন আছে অফিচিয়েল নটিচ, আৰু এখন আহিছে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আছাম ৰেহাবাৰী গুৱাহাটীৰ পৰা। তো এইখন আহিছে যোৱা কালি আহিছিল, কিন্তু আজি অফিচিয়েল ৱেবছাইটত আপলোড কৰিছে। যিহেতু অসম পুলিচৰ SIৰ বাবে 306টা পোষ্ট আছিল, SI UBৰ বাবে, আৰু লগতে 302টা পোষ্ট আছিল চাব ইনস্পেক্টৰ AB বাবে। যিহেতু ৰিটেন টেষ্ট হ'ব ফাৰ্ষ্ট, আৰু ৰিটেন টেষ্ট আপোনালোকে দিব লাগিব 24 এপ্ৰিল তাৰিখে। আপোনালোকে নিশ্চয় গম পাইছে, আগতে ঘোষণা কৰি দিছিল 24 এপ্ৰিল তাৰিখে ৰিটেন টেষ্ট হ'ব, আৰু আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 17 মাৰ্চ, অৰ্থাৎ আজি হৈছে 16 তাৰিখ, অহা কাইলৈৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব অসম পুলিচৰ চাব ইনস্পেক্টৰ বাবে। আৰু অসম পুলিচৰ অফিচিয়েল ৱেবছাইট SLPIB.assam.in, তো আপোনালোকে তাত গৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, যদিহে আপোনালোকে অসম পুলিচৰ SI বিভাগত যদি এপ্লাই কৰিছিল। আৰু আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে এপ্লিকেশ্যন নাম্বাৰ, নাম আৰু ডেট অফ বাৰ্থ দি আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো এইটোৱে আজি অতি ভাল খবৰ। এইটো যদিহে আপোনালোকে SIত এপ্লাই কৰিছিল, তেতিয়াহ'লে আপোনালোকৰ বাবে খুবেই ভাল খবৰ। আৰু যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, যদিহে ছাবস্ক্ৰাইব কৰা নাই চেনেলটি, প্লিজ ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ আপডেটৰ বাবে।